হেল্ল' এভৰিৱান, স্বাগতম জনাইছোঁ মোৰ এই নতুন ব্লগটোলৈ। মই ৰচন আৰু আজি মই দেখুৱাম আপোনালোকক মোৰ ষ্টাডি ছেটআপ। কিন্তু এই ভিডিঅ'টোৰ সুযোগ গ্ৰহণ কৰি মই আচলতে মোৰ আম্মাৰ কিতাপৰ আলমাৰী আপোনালোকক এবাৰ দেখুৱাই ল'ব বিচাৰিছোঁ। এইখিনি মোৰ আম্মাৰ কালেকশ্যন। ওপৰত এয়া শৰৎ চন্দ্ৰ, ৰবীন্দ্ৰনাথ ঠাকুৰ, লগতে অসমীয়া বিশ্বকোষ আৰু বহুত অসমীয়া আৰু বাংলা কিতাপ। এইফালে মোৰ সৰুকালৰ ল'ৰালিকালৰ কিতাপ। মই এতিয়া ৱেইট কৰি আছোঁ কেতিয়া মোৰ ল'ৰা ডাঙৰ হ'ব আৰু তাক মই এইখিনি পঢ়িব দিম। সেইফালে অসমীয়া আৰু ইফালে এইখিনি ইংলিছ। এতিয়া মোৰ উত্তৰাধিকাৰী হিচাপে মোৰ ল'ৰাই পাব এইখিনি পঢ়িবলৈ। আশা কৰোঁ তাৰো পঢ়াৰ এটা হেবিট হ'ব। সৰুৰে পৰাই মই গঢ় দিবলৈ চেষ্টা কৰিম, চাওঁ কিমান দূৰ সফল হওঁ। আৰু ওপৰত সেয়া কিছুমান মোৰ ভণ্টি আৰু মই পোৱা, লগতে ভনী জোৱাইৰখিনিও ইয়াতে ৰাখি থোৱা আছে এৱাৰ্ডছ। আৰু এইখিনি মোৰ বেডৰুমৰ ষ্টাডি মেটেৰিয়েল। আচলতে এতিয়া ঘূৰি আহোঁ আমাৰ আচল টপিকলৈ। মোৰ ষ্টাডি ছেটআপ আচলতে অকণমান সিঁচৰিত হৈ আছে, মই জনাই আছোঁ কিয়। গতিকে এইখিনি মই এতিয়া ৰাখি থৈছোঁ মোৰ বেডৰুমত টেম্পৰাৰী বেচিছত। ওপৰত এইখিনি চাইক'লজিৰ আৰু তলত সেয়া apscৰ কাৰণে। কিন্তু মোৰ আচল কালেকশ্যন মোৰ ষ্টাডি ৰুমতহে আছে। দিছ ইজ মাই বেডৰুম আলমিৰা টু কিপ দ্য বুকছ। এণ্ড এইটো মোৰ ষ্টাডি টেবল বেডৰ কাষত, কিয়নো মোৰ বেবীৰ কাৰণে মই আচলতে ষ্টাডি ৰুমত বহুত বেছি সময় কটাব নোৱাৰোঁ। সেইবাবে মই ইয়াতেই মোৰ যিখিনি পঢ়িবলগীয়া মেইন সেইখিনি ৰাখি থৈছোঁ। আৰু ষ্টাডি ৰুমটো আচলতে মোৰ ওচৰৰ এখন আচলতে ছেটআপ কৰি লৈছোঁ। ব'লক তালৈকে যাওঁ। মই যেতিয়া নগাঁৱৰ পৰা মোৰ ইনলজৰ পৰা খাৰুপেটীয়ালৈ আহি গৈছিলোঁ মোৰ মাৰ ঘৰলৈ, মোৰ পাপাৰ অসুখ হওঁতে মোৰ গোটেই মেটেৰিয়েলছ মই লৈ আহিছিলোঁ। সেইবাবে কাষৰ ঘৰৰ ৰুম দুটা আমি ভাড়াত লৈ এনেকৈ ষ্টাডি ৰুম মই সজাই লৈছোঁ মোৰ। এইফালে এইটো ছাইডৰ পৰা আৰম্ভ কৰোঁ, দুটা 1 ছিটাৰ চোফা ৰাখি থোৱা আছে। আৰু ৰিচেণ্টলি মই এই মেপছসমূহ পেষ্ট কৰিছোঁ ৱালত, যাতে এটা ষ্টাডি ৰুমৰ লুক এটা আহে। লগতে মাজে মাজে ৰেফাৰ কৰিব পাৰি, ইউজফুল, একেবাৰে ইউজফুল নোহোৱাও নহয়। ওপৰত সেয়া মোৰ প্ৰিণ্ট আউট মেটেৰিয়েলছ, সেইখিনি মই গোটেই নিজে প্ৰিণ্ট কৰাই লৈছিলোঁ ষ্টাডি মেটেৰিয়েল। ইয়াতে মোৰ কিতাপখিনি আপোনালোকক এবাৰ দেখুৱাই লওঁ। ইয়াতে যিহেতু মেইনছ ৰিলেটেড আৰু কিছুমান এইবাৰ নালাগা কিতাপ আছে, সেইখিনি মই নিয়া নাই মোৰ ঘৰলৈ, মোৰ বেডৰুমলৈ। চ' ইণ্ডিয়ান ইকনমি, আপোনালোকক মই বুক লিষ্ট জনাওঁতে দেখুৱাইছিলোঁ মডাৰ্ণ ৱৰ্ল্ড হিষ্ট্ৰী, ছ'চিয়লজি, কিন্তু মোক ছ'চিয়লজি এতিয়া নালাগে। তাৰপিছত ACSৰ এইবোৰ গাইড বুক, পাপাৰ হিষ্ট্ৰী বুকছ, এইফালে স্পেক্ট্ৰামৰ ছায়েন্স এণ্ড টেকন'লজি, তাৰপিছত এইফালে আছে ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ। ওপৰত এয়া এডৱাৰ্ড গেইটৰ আছাম হিষ্ট্ৰী, যিখন মই নপঢ়োঁ, এইবাৰ পৰীক্ষাৰ কাৰণে নতুন অৰ্ডাৰ কৰিছোঁ। UPSCৰ কাৰণে সেয়া GSৰ পেপাৰ এখনৰ ডেভেলপমেণ্টেল ইছ্যুজৰ ওপৰত এখন কিতাপ। পাপাৰ আৰু এখন কিতাপ। তাৰপিছত ছ'চিয়লজি ফৰ ACS কিনিছিলোঁ, পলিটিকেল ছায়েন্সৰো কিনিছিলোঁ। এবাৰ ভাবিছিলোঁ পলিটিকেল ছায়েন্স লওঁ বুলি, অপশ্যনেল, পিছত আৰু আইডিয়া কেঞ্চেল কৰিছিলোঁ। এইফালে ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ, এইখন পাপাৰ পুৰণা কিতাপ, ইউনিভাৰ্চিটি লেভেলৰে। আৰু এই তিনিখন কিতাপ আজি মই লৈ যাম মোৰ ৰুমলৈ। হিষ্ট্ৰী ইণ্ডিয়ান ইণ্ডিপেণ্ডেঞ্চ ষ্ট্ৰাগল, হিষ্ট্ৰী অফ মডাৰ্ণ ইণ্ডিয়া, সতীশ চন্দ্ৰৰ মেডিয়েভেল হিষ্ট্ৰী। তাৰপিছত এথিক্স, ইণ্টিগ্ৰিটি এণ্ড এপ্টিটিউড, এয়া চাণক্য IAS একাডেমীৰ পৰা মই পাইছিলোঁ, কোচিং কৰিছিলোঁ যেতিয়া। এইফালে ইণ্ডিয়ান কালচাৰ, স্পেক্ট্ৰামৰ, DD বাছুৰ পলিটি, ইণ্ডিয়া আফটাৰ গান্ধী, এনচিয়েণ্ট ইণ্ডিয়া, আছাম মিনি GK। কাৰ GBD গাইডসমূহ মনত আছে স্কুল লাইফৰ, কওকচোন মোক কমেণ্ট ছেকশ্যনত। GBD গাইড ইমান পঢ়িছিলোঁ ন? মইতো অন্ততঃ পঢ়িছিলোঁ বহুত, ভালো আছিলে, এতিয়াও আছে হয়তো। এইফালে মোৰ চাইক'লজিৰ কিতাপ, কিন্তু মেক্সিমাম বুকছ মোৰ লগতে আছে বেডৰুমত। এইফালে বিভিন্ন প্ৰিণ্ট আউট মেটেৰিয়েল, এইখিনি আচলতে চাইক'লজিৰ। তলত সেইখিনি মই কলেজত পঢ়াওঁতে যিখিনি মেটেৰিয়েল যুগুত কৰিছিলোঁ সেইখিনি থৈ দিয়া আছে। দিজ আৰ অফ লেছ ইউজ নাও, সেইকাৰণে এনেকৈ বন্ধ কৰি থোৱা আছে। বাট ওপৰৰ দুখন আচলতে এতিয়া কাৰেণ্টলি ৰানিং, সেইকাৰণে ওপৰত সেয়া গ্লোব। এইফালে কেমেৰা ষ্টেণ্ড, আৰু এইটো মোৰ এটা নতুন ছেটআপ। এইফালে অকণমান সজাই লৈছিলোঁ, কিন্তু ইয়ালৈ বেছি অহাই নহয় দেখোন। এইফালে এটা ঘড়ী, এইটো ষ্টুডেণ্টে গিফ্ট কৰা টিচাৰ্ছ ডে গিফ্ট। এইখন ফটো ফ্ৰেম,
মই যেতিয়া গ'ল্ড মেডেল পাইছিলোঁ BA-ত, তেতিয়া পেপাৰত প্ৰকাশতে সেই খবৰ এচিভমেণ্টটো ইফালে মই ফ্ৰেম কৰি থৈছোঁ। সেইফালে মোৰ পৰ্ট্ৰেইট এটা মোৰ 10 বছৰীয়া কাজিনে পেইণ্ট কৰি মোক দিছিলে, আৰ্ট কৰি। এইফালে মোৰ ফটো, যেতিয়া আমি গুৱাহাটী GNRCলৈ মই লৈ গৈছিলোঁ মোৰ ষ্টুডেণ্টছক, আৰু এইফালে তেজপুৰ মেণ্টেল হস্পিটেললৈ মই যেতিয়া লৈ গৈছিলোঁ মোৰ ষ্টুডেণ্টছক, লোকপ্ৰিয় গোপীনাথ বৰদলৈ ইনষ্টিটিউট অফ মেণ্টেল হেল্থ এণ্ড ছায়েন্সেছ ৰিচাৰ্চ। তাৰপিছত হেপী টিচাৰ্ছ ডে হাতে বনোৱা মোক দিয়া গিফ্ট ফ্ৰেম, এইফালে হাতেৰে প্ৰস্তুত কৰা গ্ৰিটিং কাৰ্ড ফৰ টিচাৰ্ছ ডে। এইবোৰ আচলতে মই সকলো এনেকৈ মই সাঁচি থৈ দিছোঁ, মোৰ বাবে বহুত বেছি মূল্যৱান এইসমূহ। এইফালে ডেট বাস্কেট ইজ ফৰ ষ্টেচনাৰী আইটেমছ, এইফালে তলৰ ছেকশ্যনত শৰাই, লগতে পিছফালে যিমানখিনি কিতাপ আছে এয়া আচলতে মোৰ পাপা ছাবজেক্ট টিচাৰ আছিলে হিষ্ট্ৰীৰ, গতিকে তেখেতৰ কালেকশ্যনখিনি মই এইফালে এনেকৈ সজাই থৈছোঁ। এতিয়া আগবাঢ়ো পিছৰ ৰেকটোলৈ। এয়া মোৰ কামৰ ৰেক নহয়, দেৰ ইজ জাষ্ট এ ৱেষ্ট পেপাৰ বাস্কেট হিয়াৰ, এণ্ড দেন অল দ্য বুকছ, দিজ আৰ মেথমেটিক্স বুকছ এণ্ড গাইড বুকছ, HS লেভেল। চ' দিজ আৰ অফ মাই হাজবেণ্ড, তেখেতে যিহেতু মেথছ পঢ়ায়, তেওঁৰ এইখিনি কিতাপ। আৰু ইফালৰ ৱালত হোৱাইট বৰ্ড আছে দুখন সৰু সৰু, আৰু মেপছ এনেকৈ ওলোমাই থোৱা আছে। আপোনালোকক এটা স্পেচিয়েল বস্তু দেখুৱাওঁ, মোৰ গ'ল্ড মেডেল চাৰ্টিফিকেট ফ্ৰেম কৰি থোৱা আছে, মই ইয়াতে এনেকৈ ওলোমাই থৈছোঁ। মোক আম্মাই এনেকৈ ফ্ৰেম কৰি দিছে। গ'ল্ড মেডেলটো আচলতে মোক এনেকৈ থ'ব দিয়া নাই, সেয়া আলমাৰিতে ভৰাই থোৱা আছে, যিটো মোৰ অৰিজিনেল গ'ল্ড মেডেল, বাট ফ্ৰেম কৰি পেলাই চাৰ্টিফিকেটখন লগাই থৈছোঁ। এইফালে মোৰ মেপছ আকৌ এইটো ৱালৰ। আৰু এতিয়া আচল মানে ইম্পৰ্টেণ্ট বস্তুটোলৈ, সেয়া হ'ল ষ্টাডি টেবল, কাৰণ ষ্টাডি কৰিবলৈ ষ্টাডি টেবল ইজ একচুৱেলি নেচেচেৰী, এণ্ড দিছ ইজ দ্য ওৱান হুইচ আই হেভ কেপ্ট ইন মাই ষ্টাডি ৰুম। এয়া 6-seater ডাইনিং টেবল, বাট উইথ 4 চেয়াৰ্ছ নাও, এণ্ড এইফালে মোৰ নোটছবুক, আৰু এইফালে পেন ষ্টেণ্ড, এণ্ড দিছ cup I got on my farewell day from Jamia Millia Islamia, the last day of my MA 2013-14. So MA কৰি ওলাওঁতে আমি এয়া পাইছিলোঁ, ডিপাৰ্টমেণ্ট অফ চাইকলজি, জামিয়া মিলিয়া ইছলামিয়া। ভেৰি ভেৰি ইম্পৰ্টেণ্ট এণ্ড স্পেচিয়েল ফৰ মি। চাম ডাষ্টাৰ্ছ, মাউথ ফ্ৰেছনাৰ্ছ, এণ্ড দেন হেণ্ড চেনিটাইজাৰ। এইকেইখন নোটবুক মই আজি লৈ যাম, আৰু আই থিংক থুলমূলকৈ এয়াই মোৰ ষ্টাডি ৰুম টুৰ। কিতাপকেইখন লৈ যাম বুলি যে কৈছিলোঁ, লৈ লওঁ এইকেইখন। হিষ্ট্ৰী যিহেতু মই অল্টাৰনেট ডেইজত ৰাখিছোঁ এনেকৈ ৰুটিনত, লৈ যাওঁ এইকেইখন আজি। আপোনালোকক আৰু এটা বস্তু দেখুৱাওঁ, কাষৰ ৰুমটোত আচলতে এনেকৈ বেড থৈ দিয়া আছে। পঢ়ি পঢ়ি ভাগৰ লাগিলে ৰেষ্ট ল'বলৈ পিছে এইফালে অহাইহে নহয়। গতিকে এয়াই আছিলে মোৰ study room tour. Thank you for watching. Take care, bye bye, and don't forget to subscribe.